অসমৰিয়া কাহিবাৰী তৃণমূল কংগ্ৰেছ দলৰ সাংগঠনিক সভা। আগন্তুক 2021 চনৰ অসম বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি তৃণমূল কংগ্ৰেছ দলৰ প্ৰাৰ্থী তথা প্ৰাক্তন মন্ত্ৰী গোপীনাথ দাসে প্ৰচাৰ অভিযানত নামি পৰিছে। আজি সমৰিয়াৰ কাহিবাৰীত বিপিন দাসৰ নেতৃত্বত এখনি সাংগঠনিক সভা অনুষ্ঠিত হয়। এই সভাত প্ৰাক্তন মন্ত্ৰীগৰাকীয়ে ভাষণত বিজেপি, কংগ্ৰেছ, AIUDF দলক তীব্ৰ সমালোচনা কৰি দলীয় কৰ্মীসকলক সমাগত নিৰ্বাচনৰ বাবে টঙালি বান্ধিবলৈ আহ্বান জনায়। আজি মিটিংটো হৈছে সমৰিয়া আঞ্চলিকৰ এখন সভা তৃণমূল কংগ্ৰেছ দলৰ, আৰু সেই সভাত আমাৰ দলটো সংগঠনটো শক্তিশালী কৰাৰ কাৰণে এইটো সভা লোকেলি অৰ্গেনাইজ কৰিছে। অহাকালি আমাৰ এটা সভা টোপাবাৰীত আছে, সেইটো আঞ্চলিক ভিত্তিত হ'ব। আমি এনেকৈ প্ৰত্যেক জিপিএ সৰু সুৰাকৈ সভাবিলাক কৰি আছোঁ আৰু সংগঠনটো বৃদ্ধি কৰাৰ কাৰণে। সংগঠন কেনেকুৱা আছে? মোটামুটি ৰাইজৰ সঁহাৰি ঠিকে আছে এতিয়ালৈকে। কংগ্ৰেছ নাই, আমি মহাজোঁটত যোৱা নাই। আমি মই ইয়াৰ আগতেও বহুবাৰ কৈছোঁ যে আমি প্ৰি এলাইজ কৰা নাই, যদি প্ৰয়োজন হয় আমি পোষ্ট এলাইজ কৰিম। ইলেকশ্যনৰ আগত কৰোঁ বা এলাইজ আমি নকৰোঁ, আমি নিজেই ইণ্ডিপেণ্ডেণ্টলি খেলিম, আৰু যদি প্ৰয়োজন হয় ইলেকশ্যনৰ পিছত তেতিয়া কথা পাতিম। আৰু বিজেপিক বাদ দি বিজেপিৰ লগত আমাৰ কোনো কথা নাই। ঠিক আছে। বকুৰ পৰা শ্ৰীবাস ৰয়ৰ ৰিপৰ্ট, জিঅ' নিউজ।